হেল্ল' এভৰিওৱান, ৱেলকাম টু আৱাৰ চেনেল TMT ব্লগ। আপোনালোক সকলোকে TMT ব্লগৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আহক আজি আমি ৰেচিপি বনাওঁ ব্ৰইলাৰ মাংসৰ আৰু চিম্পল আলুৰ সৈতে ৰেচিপি, আৰু লগত আছে কলডিলৰ ভাজি আৰু নেমু পিঁয়াজ। ইতিমধ্যে মই আপোনালোকক থালিখন মই দেখুৱালোৱেই, আশা ৰাখিছোঁ আপোনালোকে চাই ভাল পাব। যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া প্ৰয়োজনীয় গৰম মছলা, জিৰা ধনিয়া পাউডাৰ, কাশ্মীৰী চিলি পাউডাৰ, মিট মছলা মই সকলোখিনি মাংসত এড কৰিছোঁ। লগতে মই হালধিও এড কৰি দিছোঁ আৰু মাষ্টাৰ্ড অইল, মিঠাতেল মই এড কৰি দিছোঁ। আৰু লগত মই এই যে গোলনেমুটো দেখাইছিলোঁ, সেই গোলনেমুটো এড কৰি দিছোঁ। আমি এই সকলোখিনি এতিয়া মেৰিনেট কৰি আৰু লগতে আদা নহৰু থেতিলে লৈছিলোঁ আৰু পিঁয়াজ মিহিমিকৈ কাটি লৈছিলোঁ। এই সকলোখিনি মই এড কৰি দিম। পিঁয়াজ বৰ এটা মিহি নহয়, আনচাইজেবলত কাটিছোঁ যাতে পিঁয়াজৰ ৰসখিনি খুব ধুনীয়াকৈ ফাৰ্মেণ্টেশ্যন হয়, সেইটোৰ প্ৰতি লক্ষ্য ৰাখিছোঁ। এয়া চাওকচোন, সকলোবিলাক মই ধুনীয়াকৈ উলিয়াই লৈছোঁ, আপোনালোকেও ধুনীয়াকৈ এড কৰি দিব। গোলনেমু, নেমু টেঙা, তাৰপাছত আপোনালোকে জেনেৰু টেঙা, সকলো ধৰণৰ টেঙা আপোনালোকে এড কৰিব পাৰে, খাবলৈ সুস্বাদু হয়। লগতে মাংসত যদি কিবা বীজাণু আহেও সেইবিলাকো নাইকিয়া হয়, সেয়েহে আপোনালোকে টেঙাটো এড কৰাটো মেণ্ডেটৰী বুলিয়ে মই ভাবোঁ। এতিয়া এই সকলোবিলাক আমি ভালদৰে সানি ল'ম। পৰিমাণ অনুসৰি তেল দিব, তেলৰ কম বেছি হ'ব পাৰে, কোনো কথা নাই, বেছি হ'লেও তেলটো ভালেই হয়। আৰু এয়া চাওকচোন, লং ইলাচি সকলোখিনি মই গোটাই লৈছিলোঁ। এইখিনি মছলা সকলোখিনি দাদাই বজাৰ কৰি দিছিল আৰু তাৰ মতে মই বনাই দিব লাগিছিল, সেয়ে ময়ে বনাই দিলোঁ। আৰু ধুনীয়াকৈ মই হাতখন ধুই পখালি ল'লোঁ। আৰু এয়া চাওকচোন, আমি কিবা এটা বস্তু কাম কৰোঁতে চাফা চিকুণ হ'ব লাগে। তাৰপাছতে আমি কেৰাহী পাতি ল'ম আৰু কেৰাহীটো গৰম কৰি এয়া মই পৰিমাণ অনুসৰি তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকেও পৰিমাণ অনুসৰি তেল ব্যৱহাৰ কৰিব। তাৰপাছত মই আলুখিনি বইল কৰি লৈছিলোঁ, এইখিনি মায়ে আলু বইল কৰি থৈছিল। তাৰপাছত গৰম হোৱাত তেলত মই পিঁয়াজ এড কৰিছোঁ, তাৰপাছত আদা নহৰু পেষ্ট দিছোঁ। আপোনালোকৰ ওচৰত গোটা জিৰা ধনিয়া পাউডাৰ যি আছে সকলোখিনি এড কৰিব পাৰে। যদি ইচ্ছা কৰে মেৰিনেট কৰি লোৱা মাংসখিনিৰ উপৰিও আপোনালোকে মছলা এড কৰিব বিচাৰে তেলত, তেতিয়াহ'লে ভাজি ল'ব খুব ধুনীয়াকৈ অন্যান্য ৰেচিপিসমূহত মই দেখুৱাৰ দৰে। আৰু এয়া চাওকচোন, মই মাংসসমূহ দি দিছোঁ যাতে খুব ধুনীয়াকৈ ফ্ৰাই কৰিব পাৰোঁ। আৰু মাংসটো ফ্ৰাই কৰাটোৰ লগতে সোৱাদটো নিৰ্ভৰ কৰে, গতিকে আপোনালোকে খুব ধুনীয়াকৈ মাংসটো ফ্ৰাই কৰিবলৈ চেষ্টা কৰিব। এই মাংসটো ফ্ৰাই হৈছে বুলি আপোনালোকে তেতিয়া গম পাব যেতিয়া মাংসটো ফুটিব, তেতিয়াই গম পাব যে আপোনালোকৰ মাংসটো ৰেডি হৈছে। এই টিপছটো মোক মোৰ মায়ে শিকাইছে যে মাংসটো যদি ফ্ৰাই হয় তেতিয়াহ'লে ফুটিব আৰু তেতিয়াই মাংসটো পাৰফেক্ট হয়। আৰু মই সেই অনুপাতে বনাওঁ আৰু সকলোৱে খাই খুবেই ভাল পায়। আপোনালোকে এনেদৰে বনাব আৰু লগতে মাংসটো ঢাকি ঢাকি সিজাই ল'ব। আৰু চাওকচোন কি ধুনীয়াকৈ তেল ওলাই আহিছে। আৰু এইবিলাক মায়ে বইল কৰি দিয়া আলু মই ধুনীয়াকৈ কাঢ়ি লৈছোঁ, আৰু লং ইলাচি যিহেতু মই ইমানেই ইউজ কৰিছোঁ মই আপোনালোকক দেখাই দিছোঁ। আৰু অকণমান এক্সট্ৰাকৈ ৰাখি দিছিলোঁ মা মছলাসমূহ, মানে আদা নহৰু আৰু এইবিলাক চব মই ঢাকি দিছোঁ। ঢাকনাখন ব্যৱহাৰ কৰি কৰি বনালে খাবলৈ সোৱাদ হয়। মিনু সৰু আচল যাবা নি? সৰু বাই তোমাৰ ওচৰলৈ গ'লে তোমাক থ'ব, সৰু বাই নিজেই যাবগৈ। আৰু এতিয়া ৰেডি হৈ গ'ল আমাৰ থালিখন, মায়ে খুব ধুনীয়াকৈ সজাই দিছিল। কালি অৱশ্যে মায়ে সজালে, মই ভিতৰলৈ গুচি আহিলোঁ পাকঘৰৰ পৰা। মায়ে বাতিত ধুনীয়াকৈ মাংসবিলাক সজাই দিছে আৰু কাঁহীখনো খুব ধুনীয়াকৈ ভাত দি নেমু জলকীয়া ভাজি সকলোখিনি দিছে। আৰু আশা ৰাখিছোঁ আপোনালোকে চাই নিশ্চয়কৈ ভাল পাইছে। আৰু পিছদিনা মই কঁঠাল এটা কাটিছিলোঁ, কঁঠাল কাটি মই বৰ্তাহঁতৰ ঘৰত ওচৰৰে সকাম আছিল, তেওঁলোকৰ ঘৰৰ পৰা জলপান দি পঠাইছিল। ভাবিলোঁ যে জলপানৰ লগতে অকণমান খাই চাওঁ বতৰৰ ফল আৰু আপোনালোকলৈ মই আগবঢ়াওঁ। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু লগৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটোত বহুত বহুত মৰম দি মোক আগুৱাই নিয়াৰ ক্ষেত্ৰত আপোনালোকে সহায় সহযোগিতা আগবঢ়াব। আৰু আজিলৈ আহিছোঁ, ধন্যবাদ। পুনৰ এটি ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ, বাই। সকলো ভালে থাকক, গুড নাইট।